ইলিশ পাবদা মিছা মাছ অথবা গাহৰি ছাগলি লোকেল চিকেনৰ সমাহেৰে বঙাইগাঁও চলিল ৰাজ্যিক কেবিনেট। অজন্তা নিয়োগক 20,000 টকীয়া মেখেলা চাদৰ উপহাৰ উপৰিও এই কেবিনেটৰ শেষত আছে সাংস্কৃতিক সন্ধিয়াও। অসম চৰকাৰৰ মন্ত্ৰীক আদৰিবলৈ 100% চেষ্টা চলালে জিলা প্ৰশাসনে। খাদ্যৰ পৰা আৰম্ভ কৰি জাক জমকতালৈ সকলোফালেই নিখুঁতভাৱে দায়িত্ব পালনৰ চেষ্টা জিলা প্ৰশাসনৰ। আমাৰ অসমৰ বাতৰি অনুসৰি মন্ত্ৰীৰ নিখুঁত পৰিচৰ্যাৰো ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। সেই অনুসৰি প্ৰতিজন মন্ত্ৰীৰ শুৱনি কোঠাৰ সন্মুখত নিয়োজিত কৰা হৈছে এগৰাকীকৈ মহিলা। মন্ত্ৰীয়ে নৈশ যাপন নকৰা পৰ্যন্ত দৰজাৰ বাহিৰত অপেক্ষা কৰিব পৰিচৰ্যাকাৰী মহিলাই। মন্ত্ৰীৰ প্ৰয়োজন অনুসৰি পৰিচৰ্যাৰ বাবেই শুৱনি কোঠাৰ সন্মুখত একোগৰাকীকৈ মহিলা নিয়োগ কৰাৰ বাতৰি প্ৰকাশ কৰিছে আমাৰ অসম বাতৰি কাকতে। কিন্তু এই সুবিশাল আয়োজনৰ পাছতনো কি সিদ্ধান্ত ললে ৰাজ্যিক কেবিনেটে, নললে কি সিদ্ধান্ত, সবিশেষ আলোচনা কৰিম। কিন্তু তাৰ আগতে দ্য ক্ৰছ কাৰেণ্ট বুলেটিনত চাই লওঁ আহক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। তিনি কলা কৃষি আইন বাতিলৰ ঘোষণাত অনুমোদন জনাইছে কেন্দ্ৰীয় কেবিনেটে। 19 নৱেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই আইনকেইখন প্ৰত্যাহাৰ কৰা হ'ব বুলি ঘোষণা কৰিছিল। তাৰ পাছতেই বুধবাৰে অনুষ্ঠিত কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকত এই সন্দৰ্ভত আনুষ্ঠানিক সিদ্ধান্ত গ্ৰহণ কৰা হয়। সংসদৰ শীতকালীন অধিৱেশন আৰম্ভ হোৱাৰ 3 দিনৰ ভিতৰত এই আনুষ্ঠানিকতা সম্পূৰ্ণ হ'ব। 29 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব শীতকালীন অধিৱেশন। আজি প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি ৰাজ্যখনত BSFৰ বৰ্ধিত অধিকাৰ ক্ষেত্ৰ বাতিল আৰু ত্ৰিপুৰাত তৃণমূল কৰ্মীক আক্ৰমণৰ প্ৰসংগ উত্থাপন কৰে মমতা বেনাৰ্জীয়ে। উল্লেখনীয় যে আগন্তুক বৰ্ষত পশ্চিমবংগত অনুষ্ঠিত হ'বলগা বিশ্ব বাণিজ্য সন্মিলনক লৈও প্ৰধানমন্ত্ৰীজনক আমন্ত্ৰণ জনায় মমতা বেনাৰ্জীয়ে। মই মমতাৰ লগত আছো, এই কথা ক'লে জ্যেষ্ঠ বিজেপি নেতাই। দিল্লীৰ ৰাজনৈতিক চৰ্চাক নতুন মাত্ৰা দি মমতা বেনাৰ্জীৰে আলোচনাত মিলিত হ'ল বিজেপি নেতা সুব্ৰমণিয়ম স্বামী। তৃণমূল কংগ্ৰেছৰ সৰ্বভাৰতীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীৰ বাসগৃহত মমতা বেনাৰ্জীক সাক্ষাৎ কৰে বিজেপি নেতাগৰাকীয়ে। TMCত যোগদান কৰিব নেকি বুলি সোধা এক প্ৰশ্নৰ উত্তৰত স্বামীয়ে কয়, মই মমতাৰ লগতে আছো, গতিকে মই দলত যোগদান কৰাৰ কোনো প্ৰয়োজন নাই। 16 নৱেম্বৰ মাহত বন্ধ নহয় প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা। 2022 চনৰ নৱেম্বৰ মাহলৈ হিতাধিকাৰীসকলে লাভ কৰিব এই আঁচনিৰ অধীনত লাভ কৰি থকা চাউল। বুধবাৰে অনুষ্ঠিত কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠকত এই সিদ্ধান্ত লোৱা হয়। মন্ত্ৰী অনুৰাগ ঠাকুৰে এক সংবাদমেলত এই কথা ঘোষণা কৰে। কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰে এই আঁচনিখন গ্ৰহণ কৰিছিল। 16 নৱেম্বৰ মাহতে আঁচনিখনৰ ম্যাদ সমাপ্ত হোৱাৰ কথা আছিল। মাংস বিতৰ্কত ক্ৰিকেট। বৃহস্পতিবাৰৰ পৰা নিউজিলেণ্ডৰ বিৰুদ্ধে কানপুৰত প্ৰথমখন টেষ্ট খেলিব টীম ইণ্ডিয়াই। কানপুৰ টেষ্টত ভাৰতীয় দলৰ খাদ্য তালিকাত কি থাকিব ইয়াক লৈ সংবাদ মাধ্যমত চৰ্চা হৈছিল এখন খাদ্য তালিকাৰ। তালিকাত থকা মাংসক লৈ এই চৰ্চা প্ৰকাশ পোৱা খাদ্য তালিকাখনৰ মতে ক্ৰিকেটাৰৰ বাবে নিষিদ্ধ গৰু আৰু গাহৰি মাংস, কেৱল খাব পাৰিব হালাল কৰা মাংস হয়। এই বাতৰি প্ৰকাশ হোৱাৰ পাছতেই চাঞ্চল্য ক্ৰিকেটৰ লগতে ৰাজনৈতিক মহলতো। তিনি কৃষি আইন বাতিলৰ দাবীত আন্দোলনৰ সময়ত শ্বহীদ হোৱা প্ৰতিটো পৰিয়ালক 25 লাখকৈ সাহায্য দিয়া হ'ব। 2022 চনত উত্তৰ প্ৰদেশত সমাজবাদী পাৰ্টীৰ চৰকাৰ হ'লেই লাভ কৰিব এই ধনৰাশি। উত্তৰ প্ৰদেশকে ধৰি 5 ৰাজ্যৰ নিৰ্বাচনৰ প্ৰাক্ষণত এই ঘোষণা সমাজবাদী পাৰ্টীৰ। এতিয়া মূল খবৰলৈ। মূল খবৰ সংক্ষেপে সবিশেষ জনাওক আজিৰ কেবিনেট সিদ্ধান্তসমূহ। অসম আন্দোলনৰ শ্বহীদ আৰু নিজাতিতাৰ বাবে ন্যাস। ৰাজ্যত সামান্য বৃদ্ধি হ'ব আবকাৰী কৰ। বিধায়ক প্ৰদীপ হাজৰিকাক কেবিনেট মৰ্যাদা প্ৰদান। চহৰৰ মাটি ল'বৰ বাবে 10 বছৰ দখলত থাকিব লাগিব। ৰাজ্য চৰকাৰে গঠন কৰিব যুৱ আয়োগ। নিয়োগৰ বাবে যুৱক যুৱতীক প্ৰশিক্ষণ দিব আয়োগে। ৰাজ্যিক শিক্ষা ব্যৱস্থাত হ'ব আমূল পৰিৱৰ্তন। 5+3+3+4 আৰ্হিত হ'ব শ্ৰেণীসমূহ। প্ৰথম 5ত থাকিব নিম্ন প্ৰাথমিক, উচ্চ প্ৰাথমিক, নাৰ্চাৰী প্ৰথম আৰু দ্বিতীয় শ্ৰেণী। ইয়াক কোৱা হ'ব বুনিয়াদী বিদ্যালয় বুলি। 2য় শ্ৰেণীত থাকিব তৃতীয়, চতুৰ্থ আৰু পঞ্চম। ইয়াক কোৱা হ'ব প্ৰস্তুতি পৰ্ব বুলি। 3য় শ্ৰেণীত থাকিব ষষ্ঠ, সপ্তম আৰু অষ্টম শ্ৰেণী। ইয়াক মধ্যম বৰ্গ বুলি কোৱা হ'ব। 4য় শ্ৰেণীত থাকিব নৱম, দশম, একাদশ আৰু দ্বাদশ শ্ৰেণী। সেৱা আৰু শিক্ষা সংঘত সংলগ্ন কৰা হ'ব। 15টা শ্ৰেণীত হ'ব স্কুলীয়া শিক্ষা। APSC সন্দৰ্ভত বৈঠকৰ সিদ্ধান্ত। APSCত উত্তীৰ্ণ হ'বলৈ অসমীয়া ইংৰাজী পৰীক্ষা নিদিলেই হ'ব। APSCৰ পৰা ভাষা বিষয়ৰ পৰীক্ষা প্ৰত্যাহাৰৰ সিদ্ধান্ত। 3টা চৰ্তত অৱতীৰ্ণ হ'ব পাৰিব পৰীক্ষাত। অসমৰ স্থায়ী বাসিন্দা, অসমৰ নিয়োগ বিনিময় কেন্দ্ৰত নাম পঞ্জীয়ন, অসমীয়া বা সহযোগী বা জনজাতীয় ভাষা হলহলীয়াকৈ ক'ব পাৰিব লাগিব পৰীক্ষাৰ্থীয়ে। 5 জানুৱাৰীৰ পৰা হাফলঙত হ'ব কেবিনেট বৈঠক। বঙাইগাঁৱত নতুন উপায়ুক্ত কাৰ্যালয় নিৰ্মাণৰ বাবে 50 কোটি আবণ্টন। বঙাইগাঁৱত নিৰ্মাণ কৰা হ'ব নতুন ষ্টেডিয়াম। নতুন বছৰৰ 6 আৰু 7 জানুৱাৰীত অসম চৰকাৰৰ কৰ্মচাৰীলৈ আগবঢ়োৱা হ'ব বিশেষ ছুটী। যিসকল কৰ্মচাৰীৰ মাক দেউতাক বা শহুৰ শাহু জীয়াই আছে তেওঁলোকে এই ছুটী লাভ কৰিব। তাৰ পাছৰ 8 জানুৱাৰীৰ দ্বিতীয় শনিবাৰ আৰু 9 জানুৱাৰীৰ দেওবাৰ পিতৃ মাতৃৰ লগত কটাবলৈ চৰকাৰী কৰ্মচাৰীসকলে এই বিশেষ ছুটী লাভ কৰিব। উল্লেখনীয় যে
যাক জমকীয়াকৈ বঙাইগাঁৱত অনুষ্ঠিত কেবিনেটত দেখা নগল বঙাইগাঁও কেন্দ্ৰিক বৃহৎ সিদ্ধান্ত গ্ৰহণৰ। কোচ ৰাজবংশীৰ জনজাতিকৰণৰ প্ৰসংগটো লোৱা নহল কোনো সিদ্ধান্ত। দিছপুৰত অনুষ্ঠিত কেবিনেটৰ দৰেই গতানুগতিক সিদ্ধান্তৰে সামৰণি পৰিল বৈঠকৰ। ৰাজহুৱা ধন ব্যয়েৰে যাক জমকীয়াকৈ অনুষ্ঠিত এই বৈঠকে কিবা সুফল দিব বুলি আপুনি আশা কৰেনে? আৰু ইয়াৰ লগতে দ্য ক্ৰছ কাৰেণ্ট বুলেটিনৰ পৰা মই ৰাজশ্ৰী বিদায় লৈছো। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।